এখন পৃথিৱীত যিমানখিনি উপকাৰী বস্তু আছে সেই সকলোখিনি বস্তুৰ আন এটা গুণ আছে অপকাৰিতা আৰু এনেকুৱা কোনো বস্তুৱেই নাই যি বস্তুৱে অকল আমাক উপকাৰ কৰি আছে আৰু অপকাৰ কৰা নাই এই উপকাৰী বস্তুবোৰে কেতিয়া আমাৰ অপকাৰ বা ক্ষতি কৰে যেতিয়া আমি ইয়াৰ ব্যৱহাৰ মাত্ৰাধিক কৰোঁ অৰ্থাৎ ইয়াৰ যিটো লিমিট আছে সেই লিমিটটো ক্ৰছ কৰি লওঁ তেতিয়া ই আমাৰ উপকাৰতকৈ অপকাৰহে বেছি কৰে উদাহৰণটো আমাৰ যেতিয়া বেমাৰ হয় তেতিয়া আমি ঔষধ খাওঁ আৰু এই ঔষধখিনি যদি আমি প্ৰয়োজন অনুসৰি খাওঁ তেতিয়াহ'লে আমাৰ বেমাৰ কমিব আৰু যদি আমি প্ৰয়োজনতকৈ বেছিকৈ খাই লওঁ তেতিয়াহ'লে আমাৰ বেমাৰখিনি আৰু বাঢ়ি যাব তো হেল্ল' ফ্ৰেণ্ড মই চাইদুল আৰু আপোনালোকে চাই আছে ৱেট অনলাইন ইউটিউব চেনেল ফ্ৰেণ্ড আজিৰ এইটো ভিডিঅ'ত মই আপোনালোকৰ লগত আলোচনা কৰিম মোবাইল ফোন মাত্ৰাধিক ব্যৱহাৰ কৰিলে আমাৰ কি বেমাৰ হ'ব পাৰে আৰু এই বেমাৰৰ পৰা আমি কেনেদৰে ৰক্ষা পাব পাৰি তো বলক ভিডিঅ'টো আৰম্ভ কৰোঁ ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপুনি যদি এতিয়া আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষতলৈ অহা টিলিংগাটো এবাৰ বজাই দিব প্ৰথমতে আমি আলোচনা কৰিম মোবাইল টাৱাৰ ৰেডিয়েশ্যনৰ বিষয়ে ফ্ৰেণ্ড আপুনি হয়তো ৰবট 2.0 চিনেমাখন চালে আৰু যদি চোৱা নাই তেন্তে মই আপোনাক সাজেষ্ট কৰি আছোঁ আপুনি প্ৰথমে মুভিখন চাই লওক কাৰণ এইখন চিনেমাত ভালদৰে দেখুওৱা হৈছে যে মোবাইল টাৱাৰ ৰেডিয়েশ্যন কি আৰু ইয়াৰ ফলত কেনেদৰে চৰাইবোৰৰ মৃত্যু হৈ আছে সেইখন চিনেমাত দেখুওৱা হৈছে যে টাৱাৰৰ খুঁটিৰ পৰা যিবিলাক নন আয়নাইজিং ৰেডিয়েশ্যন ওলায় সেইবোৰ গৈ চৰাইৰ দেহত স্পৰ্শ হয় ফলত চৰাইবিলাকৰ দেহত যিবিলাক চেল থাকে অৰ্থাৎ কোষ থাকে সেইবোৰ লাহে লাহে ধ্বংস হ'ব ধৰে আৰু অৱশেষত চৰাইবিলাকৰ মৃত্যু ঘটে আপুনি যদি চিন্তা কৰে তেনেহ'লে দেখিবলৈ পাব যে পৃথিৱীত যিমান পৰিমাণে মোবাইলৰ ইউজাৰ বৃদ্ধি হৈ আছে সিমান পৰিমাণে চৰাই চিৰিকটিবিলাকৰ পৰিমাণ হ্ৰাস পাই আছে ফ্ৰেণ্ড মোবাইল টাৱাৰ ৰেডিয়েশ্যনে যে অকল চৰাইবোৰৰ ক্ষতি কৰি আছে তেনেকুৱা নহয় ই মানুহৰ দেহতো বিভিন্ন সমস্যা আনি দিছে আমি যে 24 ঘণ্টা সময় মোবাইল লেপটপ কম্পিউটাৰ আদিৰ লগত লাগি থাকোঁ ইয়াৰ ফলত আমাৰ দেহত বিভিন্ন ধৰণৰ বেমাৰ যেনে মূৰৰ বিষ চকু পানী ওলোৱা স্মৃতিশক্তি নাইকিয়া হোৱা ইয়াৰ উপৰি ব্ৰেইন কেঞ্চাৰ হোৱাৰ সম্ভাৱনা আছে এতিয়া আমি আলোচনা কৰিম ৰেডিয়েশ্যনে কেতিয়া আমাৰ দেহক ক্ষতিগ্ৰস্ত কৰে আৰু আমি ইয়াৰ পৰা কেনেকৈ বাচি থাকিব পাৰোঁ বন্ধু বান্ধৱীসকল বিভিন্ন বৈজ্ঞানিকসকলে পৰীক্ষা নিৰীক্ষা কৰি ৰেডিয়েশ্যনৰ এটা লিমিট উলিয়াইছে আৰু তেওঁলোকে কৈছে যে ৰেডিয়েশ্যনে তেতিয়া আমাৰ দেহক ক্ষতিগ্ৰস্ত কৰিব যেতিয়া ইয়াৰ পৰিমাণ 1.6 ৱাট পাৰ কেজি হ'ব বা তাতকৈ বেছি হ'ব সেইকাৰণে চৰকাৰৰ নিৰ্দেশত মোবাইল কোম্পানীবোৰে ৰেডিয়েশ্যন চেক কৰাৰ এটা সুবিধা দিছে ৰেডিয়েশ্যন চেক কৰিবলৈ প্ৰথমতে আপোনাৰ মোবাইলত থকা কিবোৰ্ডখন ওপেন কৰিব আৰু ইয়াত টাইপ কৰিব *#07# এখিনি টাইপ কৰি দিয়াৰ পিছত ইয়াত ৰিজাল্টটো আহিব আৰু ইয়াত বডি চাৰ হেড চাৰ এই দুয়োটা দিয়া থাকিব আৰু এই দুয়োটাৰ পৰিমাণ যদি 1.6 হয় তেতিয়াহ'লে আপোনাৰ মোবাইলটো আপোনাৰ শৰীৰৰ কাৰণে ডেঞ্জাৰাছ হ'ব পাৰে মোবাইল ব্যৱহাৰৰ ফলত হ'ব পৰা বেমাৰৰ পৰা ৰক্ষা পাবলৈ হ'লে মোবাইল ফোনৰ ব্যৱহাৰ যিমান পাৰে কমকে কৰক আৰু ফোনত কথা পতা সময়ত যিমান সম্ভৱ লাউড স্পিকাৰ ইউজ কৰক যিমান সম্ভৱ SMS-ত কথা পাতক ৰাতি টোপনি যোৱাৰ পৰা 1 ঘণ্টা আগত মোবাইল ব্যৱহাৰ বন্ধ কৰক আৰু মোবাইলটো আপোনাৰ পৰা মিনিমাম 2 মিটাৰ আঁতৰত ৰাখক ৰাতি মোবাইল ইউজ কৰা সময়ত নাইট মোড অন ৰাখক এনেধৰণে সাৱধানতা অৱলম্বন কৰিলে মোবাইলৰ পৰা হোৱা বেমাৰৰ পৰা কিছু পৰিমাণে ৰক্ষা পাব পাৰি তো ফ্ৰেণ্ড আজিৰ ভিডিঅ'টোত মাত্ৰ এইখিনিয়ে আশা কৰোঁ ভিডিঅ'টো চাই ভাল লাগিছে যদি সঁচাই ভাল লাগে তেনেহ'লে লাইক কৰিব আৰু আপুনি যদি এইটো ভিডিঅ'ৰ ছেকেণ্ড পাৰ্ট চাব বিচাৰে তেনেহ'লে কমেণ্ট বক্সত টাইপ কৰিব ছেকেণ্ড পাৰ্ট আৰু ভিডিঅ'টো সম্পূৰ্ণ চোৱাৰ কাৰণে আপোনাক বহুত ধন্যবাদ আকৌ লগ পাম নতুন এটা ভিডিঅ'ত